Hi guys, welcome back to my another blog. Aru ajer blogot moi apnalokor logot share korim mor kurta set bilak je bilak moi online pra kinisu aru beshi bhag moi online pra kinu aru beshi bhag bohutei khude bakor pra loisa iman dhuniya lagise mane ki man dam ki khude aru moi apnalokor logot aji mor video share korim moi kor pra loisu aru ki man dam sare pahori goisu bohut din agote lua aru to loi thaka jay mane purona bor pahori jua jay to mor মানে যেটা কুর্তা সেট আছে অনলি কুর্তা সেট হেগেটা মই মানে আপোনালোকৰ লগত শেয়ার কৰিম আৰু হেগেটা অলপ উল্টা উল্টা হৈ আছিল তো আজি ভাবিছো অলপ জাপিও থৈ দিও আৰু আপোনালোকৰ লগত শেয়ার কৰো তো মই প্ৰথমতে দেখাম মই এটো কুর্তা সেট মই পেন্টালুনছৰ পৰা লৈছিলো এটো এটো বহুত ধুনিয়া হয় কুর্তা সেটটো জানা হৈ গলা মিজানা কত লিপষ্টিক লাগব এটো মাই দিয়া বাবা এটো এটো মাই দিয়া লগাই দে ভিডিওত কমাই থৈ দিয়া আৰু মনুহ জানি গল কত লিপষ্টিক লগাব লাগিব আৰু এটো মই পেন্টালুনছৰ পৰা লৈছিলো তো ভাবিলো জাপি থৈ দিও ভালকে উল্টা উল্টা হৈ আছে এবিলাক আৰু আৰু বাচ্চা থাকিলে ইমান ইস্ত্ৰি কৰিবও নোৱাৰি টাইম নাপায় কামত ব্যস্ত থাকা যায় যিহেতু সেইকাৰণে মই এনেকৈ উল্টা উল্টা কৰি থৈ দিওঁ কাপোৰবিলাক পিন্ধি আৰু নেক্সট মই দেখাম এইটো এইটো কুৰ্তা ছেট মই অৰেলিয়াৰ পৰা লৈছিলোঁ অনলাইনৰ পৰা লৈছোঁ অৰেলিয়াৰ এইটো বহুত দিন আগতে লোৱা মানে বিয়াৰ আগতে লোৱা এইটো এইটো বহুত পিন্ধিছোঁ আৰু বহুত কমফৰ্ট হয় কাপোৰটো বহুত ধুনীয়া এইটো হ'ল ওপৰটো টপ আৰু ভিতৰত এটা ইনাৰো আছে মানে এইটো বহুত ট্ৰান্সপাৰেণ্ট হয় সেইকাৰণে ইয়াৰ ভিতৰত এটা ইনাৰ আছে লগতে ইয়াৰ লগতে আছে ইনাৰটো আৰু নেক্সট মই লৈছিলোঁ এইটো ড্ৰেছ অনলাইনৰ পৰা লৈছিলোঁ এইটো ইচিনৰ হয় আৰু এইটো কুৰ্তা ভিতৰৰ যিটো কাপোৰ আছে সেইটো কটনৰ হয় আৰু পিন্ধি বহুত কমফৰ্ট আছে এইটো ড্ৰেছ নেল পলিচ লগাবা তুমি নেল পলিচ লগাবা সেইটো নেল পলিচ নহয় নহয় সেইটো লিপষ্টিক আৰু এইটো হ'ল স্কাৰ্ট টাইপ মানে কুৰ্তাৰ লগত স্কাৰ্ট টাইপ এইটো প্লাজো নহয় মানে পেণ্টো নহয় স্কাৰ্ট হয় ইয়াৰ লগত দুপাট্টাখনো আছে ক'ত বা আছে মই বিচাৰিয়ে পোৱা নাই এতিয়া কি লাগে বাবা মুচি দিছে লিপষ্টিক এইটো নাই নহয় শেষ হৈ গৈছে এয়া শেষ হৈ গৈছে নাই লোৱা বেলেগ এটা ওলাই লোৱা এইটো লৈছিলোঁ মই কেইদিন মোৰ বাৰ্থডেত এইটো মই বাৰ্থডেত লৈছিলোঁ এইটো লিবাছৰ হয় আৰু পুৰা পিয়'ৰ কটন হয় পিন্ধি খুব ভাল লাগে আৰাম আছে গৰমত ভাল লাগিব পিন্ধিলে আৰু এইটো লিবাছৰ হয় এইটো 850 মান লৈছিলে এইটো মই অনলাইনত আনিছোঁ এইটো মই পিন্ধিছিলোঁ দুদিন পিন্ধিছোঁ এইটো আৰু খুব কমফৰ্ট কাপোৰযোৰ খুব মানে ভাল নেক্সট এইটো এটা শৰাৰা ছেট আৰু এইটো বহুত দিন আগতে লোৱা প্ৰথম প্ৰথম যেতিয়া বিয়া হয় মানে বিয়া হোৱাৰ পিছত যেতিয়া ঈদ পাইছিলোঁ তেতিয়া লৈছিলোঁ ঈদত লৈছিলোঁ এইটো আৰু এইটো বহুতেই পিন্ধা দেখিছোঁ মানে অনলাইনৰ পৰা লোৱা দেখিছোঁ এইযোৰ কাপোৰ এইযোৰ কাপোৰ বহুতেই পিন্ধিছে বহুত মানুহৰে আছে এনেকুৱা এইযোৰ কাপোৰো খুব কমফৰ্ট আৰু কাপোৰযোৰৰ যি মেটেৰিয়েলটো মানে ভাল ইমান গৰম পিন্ধিলে ইমান গৰমো নাপায় যিটো চাৰাৰা এইটো মানে চিম্পল চাৰাৰা মানে ইমান হেভি নহয় আৰু থৈ
Next, no tune koi moisi to lose. It to pin high na, it to ata, it to pin color. It to edino pin hana, it to pin color. It to no tune ke luwa gosile. 600 na 700 lose the dress. Aye to dupatta. Dupatta khon ekdom georgette kapur. Aro to hold top with V neck hoy bahut dhuniya kapur tu pindhana edon pindhim baro jidna khon korba jabole ulao ba korba biya sia thake ta biya beshi bhag gole ma mekhla bor pindha jay aro next aro ta ektu ma meshor pra loisilu কিন্তু এটো মানে নেকৰ ডিজাইনটো বহুত ওপৰত মানে গলত একদম ডিমিট লাগি থাকে এটো একদম সিম্পল একো নাই উকা আৰু এটো পেনটো হয় আৰু এটো দুপাট্টা আৰু নেক্সট আৰু আছে এটো জোৱাৰ ইজত লোৱা গৈছিল মেৰুন কালৰৰ এটো মই মিন্ট্ৰাৰ পৰা লৈছিলোঁ আৰু মই বেছি ভাগ মিন্ট্ৰাৰ পৰা লওঁ Flipkart পৰা আৰু Myntra পৰা বেছি ভাগ কাপোৰ লওঁ মই এটো হল টপ ওয়্যার এটো লগত দুপাট্টা নাছিলে তো মই মোৰ এটা গোল্ডেন কালৰ দুপাট্টা আছে এটো মই এটা ইউজ কৰোঁ মোৰ এটা গোল্ডেন কালৰ দুপাট্টা আছে এই দুপাট্টাটো মই যিটো ড্ৰেছৰ লগত মানে গোল্ডেন আছে সেইটো লগত মই এই দুপাট্টাটো ইউজ কৰোঁ এটো মই পেন্টালুনছৰ পৰা লৈছিলোঁ আৰু নেক্সট মোৰ ফোনটি এজোৰ দিছে এজোৰ হোৱাইট কালৰ এজোৰ ফোনটিয়ে দিছে তাই মেশৰ পৰা লৈছিলে এটো বহুত ধুনীয়া হয় ড্ৰেছটো কটনৰ হয় পুৰা কটন আৰু এটো দুপাট্টা এটো দুপাট্টা আৰু এটো এটা কুৰ্তা ছেট এটোৰ পাইজামাটো পাকত আছে নাজানো বিচাৰি পোৱা নাই মানে আছে গডৰেজত কৰবাত বিচাৰিলে মানে পোৱা যাব এটো এটা কুর্তা এটো মই মিন্ট্রার পর লৈছিলোঁ এটো পাইজামাটো গোল্ডেন কালারৰ হয় পুরা গোল্ডেন হয় এনেকুৱা আৰু দুপাট্টা নাই অকল এই কুর্তাটো আৰু পাইজামাটো এটো খুব ধুনীয়া এটো ড্ৰেছ ভিতৰৰখিনি কটনৰ হয় ওপৰৰখিনি মানে সিল্ক টাইপ আৰু এইখিনি মোৰ মানে কুর্তা সেট আছে আৰু বহুত কুৰ্তিজবিলাক আছে মানে কুৰ্তি ইমান পিন্ধা নাযায় মানে ছেটে পিন্ধা যায় কুৰ্তিবিলাক বিয়া হোৱাৰ আগতে বেছিভাগ পিন্ধা যায় আৰু বিয়া হোৱাৰ পিছত মানে ছেটটো পিন্ধা যায় মানে দুপাট্টাটো যিহেতু মূৰত ৰাখিব লাগে সেইকাৰণে ছেটটোৱে বেছি পিন্ধা যায় আৰু এইখিনিয়ে মোৰ কুৰ্তা ছেট আৰু এইখিনিয়ে মোৰ কুৰ্তা ছেটৰ মানে কালেকশ্যন আছে তো কেনেকুৱা লাগিলে জনাব আপোনালোকৰ মোৰ কুৰ্তা ছেটবিলাক আৰু আপোনালোকেও এনেকুৱা অৰ্ডাৰ দিব পাৰে অনলাইনৰ পৰা যদি ভাল লাগিছে আৰু কিছুমানে মোক সোধে যে বা ক'ৰ পৰা লৈছা ইমান ধুনীয়া লাগিছে আৰু মেছেজ কৰে ইমান ধুনীয়া লাগিছে ক'ৰ পৰা লৈছা তো সেইকাৰণে মই শ্বেয়াৰো কৰিলোঁ লগতে ইমান ওলট পালট হৈ আছে কাপোৰবিলাক চব মানে ভাবিলোঁ জাপি থওঁ এবাৰ ওলাই পেলাই আকৌ যিহেতু নতুন কালেকশ্যন আহিয়ে আছে ঈদৰ কাৰণে ঈদত যিহেতু নতুন লোৱাই যাব তো মই সেইবিলাকো শ্বেয়াৰ কৰিম কি লৈছোঁ কি মানে কেনেকুৱা কাপোৰ ল'ম তো সেইবিলাক শ্বেয়াৰ কৰিম মোৰ নেক্সট
বোৰ চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব আৰু যাতে নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিব পাৰোঁ আৰু মোৰ ফেচবুকত এটা পেজ আছে ডাৰ্চিছমম আপোনালোকে মোৰ পেজটো ফ'ল' কৰি দিব যাতে তাতেও মই নতুন নতুন ভিডিঅ' দিব পাৰোঁ আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিলেহে মই নতুন নতুন ভিডিঅ' আনিবৰ কাৰণে অলপ সাহস পাম থেংক ইউ ছ' মাছ ফৰ ৱাচিং